জনাইছো যে অসম গণ পৰিষদ দলৰ যে আমবাৰী মুখ্য কাৰ্যালয়ৰ সন্মুখত মই আছো আৰু অসম গণ পৰিষদ দলে এইবাৰ তেওঁলোকে বৰাক উপত্যকাত দুখন আখৰ এখন দক্ষিণ করিমগঞ্জত তেওঁলোকৰ যি আজিজ খানে কনটেষ্ট কৰিছে আৰু আলগাপুৰত তেওঁলোকে অসম গণ পৰিষদ দলে প্ৰাৰ্থিত্ব দিছে বিধায়ক আছিলে গতিকে বৰাক উপত্যকাৰ দুখন আসন তেওঁলোকে কনটেষ্ট কৰাৰ উপৰি আন 25খন আসন তেওঁলোকে ব্ৰহ্মপুত্ৰ উপত্যকাত কনটেষ্ট কৰিছে তাৰ ভিতৰতে যদি আমি নাম ল'ব পাৰোঁ তেনেহ'লে যদি বোকাখাৰ সমষ্টিৰ সভাপতি অতুল বৰা বা কলিয়াবৰত তেওঁলোকে কাৰ্যকৰী সভাপতি কেশৱ বিপুল কিছু এটা সমস্যা আহিছে আমি আপোনাৰ সৈতে পুনৰ এবাৰ সংযুক্ত হ'ম আমি পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম কিন্তু এই মুহূৰ্তত আমি জনাওঁ বিপুল আছে আমাৰ সৈতে ৰাজু আছে আমাৰ সৈতে গতিকে প্ৰতি মুহূৰ্তৰ খবৰ আমাক জনাই যাব বলেন আছে ভাস্কৰ আছে আমাৰ সৈতে গতিকে আমি তেওঁলোকৰ সৈতেও সংযুক্ত হ'ম পুনৰ কৈছোঁ যে কেনেধৰণে আজিৰ দিনটোত সকলো সাজু হৈছে আৰু পুনৰ আমি আন এটা কথালৈ আহিছোঁ যে যিহেতু কোভিড প্ৰট'কল মানি সকলো সাজু হ'ব লাগিব গতিকে কোনো ধৰণৰ যাতে নিজৰ যিসকল প্ৰাৰ্থী আছে আপোনালোক যিহেতু যিসকল সমৰ্থক আছে তেওঁলোকেও যাতে আজিৰ দিনটো কিছু ধৈৰ্য সহকাৰে লয় যি আনন্দ স্ফূৰ্তি মনৰ মনলৈ আহে সেয়া ঠিক তেনেধৰণে জনসমাগম বৃদ্ধি কৰি যাতে নকৰে তাৰ প্ৰতি লক্ষ্য ৰাখি ইতিমধ্যে যিহেতু নিৰ্দেশনা জাৰি কৰা হৈছে আৰু সকলোৱে সেয়াই বিচাৰিব পুনৰ কৈছোঁ যে ভোট গণনা যি আৰম্ভ হ'ব আজি সেই ভোটগণনা কিন্তু আজি হয়তো বিয়লি ভাগলৈ অন্ত নপৰিব মাজনিশাও হ'বগৈ পাৰে কাইলৈ পুৱাও হ'বগৈ পাৰে কাৰণ কিয় হ'বগৈ পাৰে ইতিমধ্যে আমি সেয়াও কৈছোঁ যে কম সংখ্যক যিহেতু তাত টেবুল চকীৰ পৰা আদি কৰি বা কেন্দ্ৰসমূহ বৃদ্ধি কৰা হৈছে বিভিন্ন ধৰণৰ যিখিনি কৰিবলগীয়া ব্যৱস্থা আছে সেইখিনি যাৱতীয় ব্যৱস্থাখিনি কোভিড প্ৰট'কল মানি কৰা হোৱাৰ বাবে কিছু পলম হ'ব পাৰে পুনৰ আমি কৈছোঁ 7খন টেবুলতহে ভোটগণনা হ'ব সেই কথাও আমি বিস্তৃতভাৱে ইতিমধ্যে কৈছোঁ কাৰণ কৰোণাৰ বাবে টেবুলৰ সংখ্যা হ্ৰাস কৰা হৈছে ভোটগণনাৰ ৰাউণ্ডৰ সংখ্যা বৃদ্ধি পাব সেইবাবে বৃদ্ধি হ'ব কাৰণ যিহেতু কেন্দ্ৰ বৃদ্ধি পাইছে বা চকী মেজৰ আমি যেনেধৰণে কৈ গৈছোঁ যিখিনি যাৱতীয় ব্যৱস্থা সেয়া কম হৈছে প্ৰথমতে পোষ্টেল বেলটৰ ভোট গণনা হ'ব প্ৰথমতে পোষ্টেল বেলটৰ ভোট গণনা হ'ব আৰু অসমৰ লগতে পশ্চিমবংগ কেৰালা তামিলনাডুত হ'ব সেয়া আমি ইতিমধ্যে জনাইছোঁ গণনাৰ ৰাউণ্ডৰ সংখ্যা বৃদ্ধি পাব মাজনিশা নহয় হয়তো পুৱতি নিশাও হৈ যাব পাৰে আৰু ইতিমধ্যে আমি জনাই গৈছোঁ কোভিড প্ৰট'কল মানি সকলো সাজু পুনৰ আহোঁ সেই বিষয়লৈ যিহেতু দেখিবলৈ পোৱা গৈছিলে যে কংগ্ৰেছ যথেষ্ট সক্ৰিয় হৈ পৰিছিল ৰাইজৰ মাজলৈ গৈছিল বাঘা বাঘা যিসকল তেওঁলোকৰ ষ্টাৰ কেম্পেইনাৰ তেওঁলোক আহিছিল গতিকে ৰাইজৰ মাজলৈ বা ৰাইজৰ বিশ্বাস পাবৰ বাবে চেষ্টা কৰিছিল কিন্তু সেয়া আজিৰ দিনটো প্ৰতিপন্ন হ'ব যে ৰাইজে আচলতে কিমান বিশ্বাসত ল'লে কংগ্ৰেছক কিন্তু তথাপিতো ক'ব পাৰি যে কংগ্ৰেছে যি ধৰণে ভবা হৈছিলে বা এটা দুৰ্বল অৱস্থালৈ তেওঁলোক গতি কৰিছিলে তাৰ পৰা কিন্তু তেওঁলোক যথেষ্ট শক্তিশালী এটা স্থানলৈ তেওঁলোক আহিছিল আৰু সেইবাবে হয়তো এই যি যুদ্ধ নেক টু নেক ফাইট হ'ব বুলি কোৱা হৈছে অৰ্থাৎ বিৰোধী ইমান দুৰ্বল নহয় বিৰোধী শক্তিশালী কিন্তু এই মুহূৰ্তত কোন শাসনলৈ আহিব কোন বিৰোধী হৈ থাকিব সেয়া আজিৰ দিনটোত প্ৰতিপন্ন হ'ব গতিকে এইখিনিতে পুনৰ ক'ব পাৰি যে ৰাইজে নিৰ্বাচন কৰিব তেওঁলোকৰ ৰজা গতিকে তেনে ক্ষেত্ৰত ৰাইজে কাক বিশ্বাসত লৈছে ৰাইজে কাক আশ্বাসত কাৰ আশ্বাসত ভুল গৈছে সেয়া আজিৰ দিনটোত স্পষ্ট হ'ব লক্ষণীয় হ'ব আত্মবিশ্বাসী সকলোৱে কৈছে যে এক্সিট পল বা যিসকল বিৰোধী আছে তেওঁলোকে ইতিমধ্যে কৈছে যে এক্সিট পল মিছা এনেকুৱা এক্সিট পল তেওঁলোকে পূৰ্বতেও দেখিছে ভুল প্ৰতিপন্ন হৈছে আৰু ইফালে শাসকীয় দল বা বিজেপিয়ে ইতিমধ্যে কৈছে যে এক্সিট পলৰ কথা আমি নকওঁ কিন্তু আমিয়ে শাসনলৈ আহিম আৰু ৰাইজে আমাকেই সেই বিশ্বাসত লৈছে আৰু আমি আগৰ দৰেই ৰাইজৰ সেৱা কৰিম ৰাইজক আমি সেৱা কৰিম টিভি স্ক্ৰীণত আমি কিছু দেখুৱাই গৈছোঁ বিগ ফাইট ক'ত ক'ত হ'ব কাৰ কাৰ মাজত হ'ব টিভি স্ক্ৰীণত আমি শিৱসাগৰৰ দেখুৱাই গৈছোঁ ঠিক তেনেধৰণে আমি বিভিন্ন ঠাইৰ দেখুৱাম এয়া বিগ ফাইট কাৰ কাৰ মাজত হ'ব অৰ্থাৎ মূল যুঁজ কাৰ কাৰ মাজত হ'ব সেয়া আমি দেখুৱাইছোঁ লখিমপুৰতো উৎপল দত্তৰ ডক্টৰ জয়প্ৰকাশ দাসৰ মাজত সেই মূল যুঁজ হ'ব গতিকে ঠিক তেনেধৰণে আমি জনাই গৈছোঁ যে উৎপল দত্ত হৈছে অসম গণ পৰিষদৰ ঠিক তেনেধৰণে মূল যুঁজ কাৰ কাৰ মাজত হ'ব টিভি স্ক্ৰীণত আমি এবাৰ দেখুৱাইছোঁ বিজেপিৰ শদিয়াৰ যদি কওঁ বিজেপিৰ বলিন চেতিয়া থাকিব কংগ্ৰেছৰ লক্ষীন চন্দ্ৰ চেতিয়া থাকিব দুয়োগৰাকীৰ মাজত মূল যুঁজ হ'ব লক্ষণীয় হ'ব এই যুঁজ শক্তিশালী প্ৰাৰ্থী বলিন চেতিয়া গতিকে তেনে ক্ষেত্ৰত শদিয়াত মূল যুঁজ যিহেতু দুগৰাকীৰ মাজত হ'ব আৰু এই কোনে জয়লাভ কৰিব সেয়া আজিৰ দিনটোত জানিব পৰা যাব লক্ষণীয় হ'ব এই যুঁজ লক্ষণীয় হ'ব আৰু শদিয়াৰ কথা পুনৰ আমি দেখুৱাই গৈছোঁ টিভি স্ক্ৰীণত দেখুৱাইছোঁ ঠিক তেনেধৰণে আমি মূল যুঁজৰ কথালৈ যদি আহোঁ আমি দেখুৱাই যাম বিভিন্ন প্ৰান্তৰ পৰা আমি দেখুৱাই যাম ঠিক তেনেধৰণে বজালিত কাৰ কাৰ মাজত হ'ব সেয়া জনাম ঠিক তেনেধৰণে বৰপেটাত কাৰ কাৰ মাজত হ'ব
বৰপেটা যদি চাওঁ তেতিয়াহ'লে বৰপেটা সৰু খেতিৰ কথাও যদি আমি কওঁ তেতিয়াহ'লে কাৰ কাৰ মাজত হ'ব সেয়া আমি পৰৱৰ্তী সময়ত জনাম টিভি স্ক্ৰীণত আমি ইতিমধ্যে দেখুৱাই গৈছোঁ লক্ষীমপুৰত ঠিক তেনেধৰণে উৎপল দত্ত জয়প্ৰকাশ দাস আমি জনাইছোঁ বলিন চেতিয়া লক্ষীমচন্দ্ৰ চেতিয়া সমান্তৰালভাৱে শিৱসাগৰৰ শুভমিত্ৰ গগৈ সুৰভি ৰাজকুঁৱৰী ঠিক তেনেধৰণে সৰু খেতিৰ সমষ্টিলৈ যদি আমি যাওঁ তাত কল্পনা পাটোৱাৰী জাকিৰ হুছেইন ছিগদাৰ কল্পনা পাটোৱাৰী হৈছে অসম গণ পৰিষদৰ মাখন স্বৰ্গীয়াৰী আৰু লগতে আনহাতে কমল কুমাৰ মেধিৰ মাজত হ'ব ভৱানীপুৰত সমান্তৰালভাৱে তিনিচুকীয়াৰ কথাও আমি জনাই গৈছোঁ ঠিক তেনেধৰণে আমি বিভিন্ন প্ৰান্তৰ যি মূল যুঁজ হ'ব কাৰ কাৰ মাজত মূল যুঁজ হ'ব সেয়া আমি বিস্তৃতভাৱে জনাই যাম পৰৱৰ্তী সময়তো আমি দেখুৱাই যাম আৰু লগতে আমি পুনৰ কৈছোঁ যে আমাৰ সাংবাদিকসকলে প্ৰতি মুহূৰ্তৰ খবৰ আমাক দি যাব নিউজ এইটিনত আমি প্ৰতি মুহূৰ্তৰ খবৰ জনাই যাম আৰু এই মুহূৰ্তত আমি কৈ গৈ আছোঁ কাৰ কাৰ মাজত মূল যুঁজ হ'ব কোনে গাদী দখল কৰিব কোনে মচনদ দখল কৰিব সপোন সকলোৰে আছে কিন্তু সেই সপোন পূৰণ কাৰ কাৰ হ'ব যিয়ে নহওক অতিশয় লক্ষণীয় হ'ব আৰু অতিশয় যিহেতু চাবলগীয়া হ'ব সকলোৱে দৃষ্টিনিবদ্ধ আজিৰ দিনটোত ইফালে কোভিড মহামাৰী সংহাৰী ৰূপ গতিকে যাৰ বাবে ৰাজপথলৈ কোনো লোক ওলাই আহিব নোৱাৰিব সেয়ে ইতিমধ্যে নিৰ্দেশনা জাৰি কৰা হৈছে ফটকা ফুটাব নোৱাৰিব ঠিক তেনেধৰণে ৰেলী উলিয়াব নোৱাৰিব আজিৰ দিনটোত অন্য এটা দিন হোৱা হ'লে বা এনেধৰণৰ মহামাৰী নোহোৱা হ'লে আমি যদি